নমস্কাৰ ৰূপহী অসমৰ সমূহ শ্ৰোতাদৰ্শকলৈ প্ৰীতি সম্ভাষণ জনালোঁ অসমৰ চিত্ৰকলাৰ জগতখনলৈ আহিল আন এটা দুখৰ বাতৰি গৌৰী বৰ্মন অনুপ হাজৰিকাৰ পিছতে বিশিষ্ট চিত্ৰশিল্পী কাৰ্টুনিষ্ট তলুক্য দত্তৰ পৰা লোকপ্ৰাপ্তি ঘটে এঘাৰ নৱেম্বৰৰ নিশা এঘাৰ বজাত বৰ্তমান বৰপেটা জিলাৰ উত্তৰ বজালী মৌজাৰ ৰতনপুৰত ঊনৈছশ ত্ৰিছ চনৰ ওঠৰ ফেব্ৰুৱাৰীত শিল্পীগৰাকীয়ে জন্মগ্ৰহণ কৰিছিল সৰুৰে পৰাই চিত্ৰ অংকনৰ প্ৰতি অত্যন্ত আগ্ৰহী তলুক্য দত্তদেৱে ঊনৈশশ পঞ্চাশ চনত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈ দৰং মহাবিদ্যালয়ত নামভৰ্তি কৰিছিল তেতিয়াই মহাবিদ্যালয়ৰ আলোচনীৰ বেটুপাত অংকন কৰিবলৈ সুবিধা পাইছিল সেই সময়ৰ পৰাই তলুক্য দত্তদেৱে অলেখ আলোচনী আৰু কিতাপৰ বেটুপাত অংকন কৰি গৈছিল অবিৰতভাৱে অসমৰ প্ৰায়বোৰ বিশিষ্ট লেখকৰ গ্ৰন্থতে তেখেতৰ দ্বাৰা অংকিত বেটুপাতে শোভাবৰ্ধন কৰি আহিছে শৈশৱ কালতেই বাংলা বাতৰি কাকত যুগান্তৰত প্ৰকাশিত কাৰ্টুন চিত্ৰবোৰৰ প্ৰতি আকৰ্ষিত হৈ তলুক্য দত্তদেৱে কাৰ্টুন অঁকাৰ চেষ্টা কৰিছিল সম্ভৱতঃ ঊনৈশ বাৱন্ন চনত অসমৰ বানপানীৰ দুৰ্যোগক লৈ দত্তদেৱে অংকন কৰা এটা কাৰ্টুন প্ৰকাশ হৈছিল নতুন অসমীয়া কাকতত সেই কাৰ্টুনটোকে অসমৰ প্ৰথম ৰাজনৈতিক কাৰ্টুন বুলি জনা যায় কাৰ্টুনৰ জৰিয়তে হাস্য ব্যংগৰসুক্য দত্তদেৱ আছিল সিদ্ধহস্ত সূৰ্য কুমাৰ ভূঞা কৃতিনাথ হাজৰিকা আদি বিশিষ্ট ব্যক্তিৰ সান্নিধ্যই তলুক্য দত্তৰ জীৱনক প্ৰভাৱিত কৰাৰ কথা জনা যায় অসম চৰকাৰৰ এটা জলপানী লৈ কলকাতাত চিত্ৰকলা সম্পৰ্কীয় প্ৰশিক্ষণ ল'বলৈ গৈছিল তলুক্য দত্তদেৱ কিন্তু বিভিন্ন কাৰণত সেই জলপানী বন্ধ হোৱাত অতি কষ্টেৰে তেখেতে চিত্ৰকলাৰ শিক্ষা শেষ কৰিছিল প্ৰথম অৱস্থাত নতুন অসমীয়া কাকতৰ বিজ্ঞাপন বিভাগত চাকৰি কৰা তলুক্য দত্তদেৱে কলকাতাৰ পৰা ঘূৰি আহি অচ্যুত লহকৰদেৱৰ নটৰাজ থিয়েটাৰত কলা নিৰ্দেশনাৰ কাম কৰিবলৈ লৈছিল পৰৱৰ্তী সময়ত জনসংযোগ বিভাগ ৰামধেনু আলোচনী আৰু আছাম ট্ৰিবিউন কাকতত কাৰ্যনিৰ্বাহ কৰি তাৰ পৰাই ঊনৈশশ একানব্বৈ চনত অৱসৰ গ্ৰহণ কৰে দৈনিক অসমৰ কাহুডী আছিল তলুক্য দত্তৰ জীৱনৰ অন্যতম শিল্পকীৰ্তি একোটি কাৰ্টুনৰ জৰিয়তে দৈনিক সমাজৰ প্ৰতি থকা তেখেতৰ দায়বদ্ধতা প্ৰকাশ কৰি গৈছিল আৰু এই কাহুদিয়েই তেখেতক জনপ্ৰিয়তাৰ শীৰ্ষলৈ লৈ গৈছিল চিত্ৰশিল্পী তলুক্য দত্ত এগৰাকী নাট্যকাৰো আছিল তেখেতৰ নাট আকাশবাণী যোগে সম্প্ৰচাৰিত হৈছিল দুহেজাৰ আঠ চনত কাৰ্টুনী স্থলুক্য দত্ত দিবলৈ আগবঢ়োৱা হৈছিল অসম চৰকাৰৰ বিষ্ণু ৰাভা বঁটা দুহেজাৰ তেৰ চনত তেখেতক প্ৰদান কৰা হৈছিল অমূল্য কাকতি বঁটা শুনিত কোঁৱৰ গজেন বৰুৱা বঁটাৰেও সন্মানিত শিল্পীগৰাকীৰ পৰলোক গমনৰ বাতৰিয়ে আমাক মৰ্মাহত কৰিলে ৰূপহী অসম হিয়া ৰামধেনু তথা গতি অসমৰ তৰফৰ পৰা তেখেতলৈ জনালো অশ্ৰু অঞ্জলি